ঈশ্বৰৰ প্ৰশংসা হওক। মই ইয়ালৈ প্ৰথম আহিছিলোঁ আপোনাৰ সৰু গাটো মেট্ৰিক দিওঁতে, তাৰ গাটো ভাল নাছিলে, মানে ভৰিটো কিবা চেঁচা পৰি পৰি যায়। তাৰপাছতে ইয়ালৈ অহাৰ পাছতে সেই এদিন ইয়াত মানে আগত বহাই লৈ তাক প্ৰাৰ্থনা কৰিছিলোঁ। সি কৈছে তেতিয়া মোৰ মা ভৰিটো পৰা চেঁচা কিবা এটা ওলাই গ'ল বুলি কৈছে। তাৰপিছত সি ভাল পালে। তাৰপিছত আকৌ এটা মই আহিবলৈ এৰিলোঁ ইয়ালৈ। তাৰপাছত এটা গাটো অসুখ হ'ল আকৌ। তাৰপিছত পঢ়াটো ঠিকেই আছিলে বাৰু, গাটো অসুখ হোৱাৰ কাৰণে মনটো মাৰি মাৰি থাকে। মনটো মৰাৰ পাছত তাৰপিছত মই আকৌ কি হ'ল, সেই ইণ্টাৰভিউও দি আছিলে, তেনেকৈ ভাল ৰিজাল্ট ওলোৱা নাছিলে। তাৰপাছতে এতিয়া মানে ইণ্টাৰভিউ দি থৈছিলে, তাৰপৰা মোৰ গাটো অসুখ হোৱাৰ কাৰণে আকৌ ইয়ালৈ আহিলোঁ। অহাৰ পাছত মানে কি অহা দুদিন দুবাৰমান অহাৰ পাছতে ইয়াৰ পৰীক্ষাৰ মানে ইণ্টাৰভিউ ৰিজাল্ট ওলাইছে, ই পোষ্টেলৰ চাকৰি পাইছে এতিয়া। তাৰপাছতে মানে কি হ'ল, মই প্ৰাৰ্থনা সদায় ৰাতিপুৱা শুনো, মানে বিচনাত শুই থাকোঁতে সদায় প্ৰাৰ্থনা শুনো, গাঁও বিচনাত উঠাৰ আগতে শুনো। তাৰপিছত সেইদিনা মই প্ৰাৰ্থনা শুনি আছোঁ। তাৰপিছত প্ৰাৰ্থনাটো কৰি কিনে মই চকুটো মেলিব পৰা নাই, মানে চকুটো এনেকৈ মেলিলে মই ওপৰত টিংখিনি বা ওপৰৰখিনি বস্তুখিনি দেখি নাপাওঁ। মই এনেকৈ চকুটো মেলিছোঁ, প্ৰভু যীশু ফটোখন দেখি পাইছোঁ, মানে আকৌ মেলিছোঁ চকুটো মেলিছোঁ, প্ৰভু যীশু ফটোখন এনেকৈ ওলাইছে। মানে মই টিংখিনি দেখিব লাগে ওপৰত, কিন্তু প্ৰভুক দেখি পাইছোঁ। মই তিনিবাৰ দেখিলোঁ, লাষ্টৰ বাৰহে মোৰ চকুটো মেল খাইছে মানে। তাৰপাছতে মোৰ ঘৰুৱা মানে সৰু সুৰা প্ৰব্লেম আছিলে আৰু গাটো ভাল নাছিলে মোৰ, অসুখীয়া, মই খোৱা বোৱাত ইমান কষ্ট পাই আছিলোঁ। এতিয়া মই সেইখিনি গোটেইখিনি ভাল পাইছোঁ। তাৰপাছতে আৰু মানে এনেই সৰু সুৰা কিছুমান প্ৰব্লেম আছে আৰু, তথাপিতো সিমান আগৰ নিচিনা নহয়। এতিয়া মোৰ ঘৰখনত মানে অকণমান আগতকৈ ভালেই, শান্তিয়ে আছোঁ মানে। কিন্তু ডাঙৰ ল'ৰাটো অলপমান প্ৰব্লেম হৈ আছে, তাক কিবা কিবি খেলি মেলি হৈ আছে। মোৰ আশীৰ্বাদ মানে আপোনালোকৰ প্ৰতি মোৰ বিশ্বাস আছে, প্ৰভু আশীৰ্বাদত যাতে সিও লাইনত আহে বা ভাল হয়। আৰু মই সৰু ল'ৰাটো প্ৰথম দৰমহাটোতে মানে কিবা এটা মই আগবঢ়াম বুলি ভাবিছোঁ। মই তাকে কৈ মোৰ সাক্ষৰ সামৰণি মাৰিছোঁ। ঘৰ ক'ত? ঘৰ মোৰ মৰাণ জুনিয়ৰ কলেজৰ ওচৰত। হ'ব, ঠিক আছে। মই চৰাইদেউ চুকাফা হাবিগাঁৱৰ পৰা আহিছোঁ। মই মানে মই এই ৰিলেটেডটো পালোঁ মোৰ ভণ্টিজনীৰ পৰা, আজি আমি জানুৱাৰীত মানে আগত মই এদিন পাইছিলোঁ ভণ্টিজনী, তাইক কৈছিলে মানুহজনে কৈছে এনেকৈ এনেকৈ কৰিলে বাই তেনেকৈ হয়। তাৰপিছত মই তেতিয়া লগ নাপালোঁ তাইক, বহুত লগ নাই পোৱা। তাৰপিছত এই পটককৈ সেইদিনা হঠাৎ লগ পালোঁ আমাৰ ঘৰৰ ওচৰতে সকাম পাইছে, তাত আহিছে। তাতে ক'লে বোলে বাইদেউ মোৰ মানুহজন মই তালৈ গৈছোঁ, প্ৰাৰ্থনা কৰিব যাব, বহুত ভাল, মই ভাল পাইছোঁ মানুহজনী। এতিয়া ডেৰমাহ মানে এমাহ ছদিন চাৰিদিন মদ খোৱা নাই, এনেকৈ ক'লে ইমান মদ খোৱা নাই, মদ খোৱা নাই। মই কৈছোঁ মই হ'ব নহয় একদম জানোৱেই, আৰু মই মানে লৈ যাব মানে ইউটিউবত দেখাই দিছোঁ, মই কোনোবাক কি কৰে দেখাই দিব এনেকৈ কৰি। এতিয়া মানে তাৰ দিলে আৰু ভিডিঅ'বিলাক দিলে, মই এদিনাখন চালোঁ, চাৰ্চ কৰি চালোঁ, চাই মানে ইমানেই ভাল পাইছোঁ। মই মানে আহিবলৈ ইমানেই ভাবিয়ে খাৰোঁ, মই মানে অলপতে সেইটো লগাই থওঁ আৰু ভিডিঅ'টো চাওঁ, মানে কান্দিছোঁ এইবিলাকত। তাৰপিছত তাক কৈছোঁ মই যাম, মানুহখিনি লৈ যাবা। দেৱনটো আহিব নোৱাৰিলোঁ, তাই অসুবিধা হ'ল, আৰু মানে এইটো দেৱতো আহিব নোৱাৰিলোঁ। তাৰপিছত তেনেকৈ থাকি গ'লোঁ। এতিয়া মই পাছতে মই ঘৰতে মানে প্ৰাৰ্থনা কৰোঁ, তাইক দিয়া সেইবিলাক প্ৰাৰ্থনা কৰোঁ, প্ৰাৰ্থনা কৰোঁ, ল'ৰাটোকো কওঁ, মানুহজনকো মই শুনাবলৈ বিচাৰোঁ। মানুহজনক মদ খাবলৈ ধৰিছিলে, মদ খাই মানে, আৰু ল'ৰাটো মানে এনেকুৱা হৈছে, লগৰবিলাকে গধূলি সময়ত মাতিব পটককৈ, ওলো তোমাৰ দোকানৰ পৰা হ'বা ৰ'বা দেই আহি পটককৈ এনেকৈ কৈ যায় আৰু। সি মানে এনেকৈ অকণমান দেৰি গৈ লগৰবিলাকৰ গৈ মানে সিও মানে বহুত বেয়া হৈছে বুলি মই ভাবিছোঁ, মানে বেয়া আৰু বেয়া হ'ব পাই গৈছে। তাৰপিছত ইয়াতে নাই নাই পৰীক্ষা হৈ আছে, কাইলৈ আজি আনিব বিচাৰিছোঁ, সেইটো পৰীক্ষাৰ কাৰণে আহিব নোৱাৰিলে আৰু মানে আকৌ এক তাৰিখৰ পৰা আছে। মই সেইটো কাৰণে মানে কি হ'ল, মই লগতে এদিন ক'লোঁ বেটাক আমি আজি লগবোৰত দিম হওঁ এনেকৈ ক'লোঁ। সি মানে প্ৰথমতে ইমানেই ভাবিলে, মানুহজনো ভাল পালে, ল'ৰাটোও ভাল পাইছে। তাৰপিছত ল'ৰাটোৱে ক'লে মই দিম এনেকৈ। মই সেইদিন লগবোৰত দিবলৈ মানে নামিছোঁ আৰু বিচনাৰ পৰা নামি, মানে মই লগবোৰত দিম দিয়ে এনেকৈ তাক সুধিছোঁ, দিম এনেকৈ ক'লোঁ। মই লগাইছোঁ মানে টিভিটো, মই হেৰি মোবাইলটো অন কৰি লৈছোঁ, অন কৰি মানে এজন ওলালে, মানে মই বুঢ়ে বুলি ভাবিলোঁ, মই কোনো নাম চাম নাপালোঁ আৰু। সেইদৰে মানে ক'লে মানে শুনিলোঁ আৰু। তাৰপিছত লগৰ তাতে মানে ক'লে পানী আৰু তেল আনক, অকণমান ৰখিলোঁ পানী আৰু তেল আনক। মই দৌৰি গৈ পানী বটল সোমাই আছিলোঁ, পানী আনিলোঁ, তেল চেল নাপালোঁ আৰু। তাৰপিছত কি কৰিলোঁ, পানী বটলটো আনিলোঁ, পানী থৈ মেলি প্ৰাৰ্থনা কৰিলোঁ, দুয়োটাই কৰি মেলি আজৰি আৰু। মোৰ মানুহজনে এদিন হঠাতে মানে কঁকাল খুব লাগিলে, মই মানে সেই পানীখিনিয়ে পানী তেলটো নালোঁ নল'লোঁ। এয়া মানে কৈছে আৰু তুমি পানী চানি নল'লাই বিশ্বাস, তুমি কেনেকৈ কি কৰিলে নাজানো। মই লগৰ ঘৰ দিলোঁ সেইদিন ল'ৰাটো দিলে, তাৰপিছত তেল সানিলোঁ, ল'ৰাটো মই স্কুল গ'লে খোৱালোঁ। মানে মোৰ ইমানেই অশান্তিয়ে হ'ল, মানে ইমান অশান্তি, মানে সেইদিনা মই একদম কেনেকৈ হৈছোঁ সেই প্ৰভু দিছোঁ, মই কি ভুল কৰিছোঁ, মই কিবা কৈছোঁ, ইমান হেৰি দিছোঁ, ইমান ল'ৰাটো বিহু দিনাটো পাৰি দিনা। সি মানে কেনেকুৱা খংকৈ কৈছে, মা মোৰ মাৰিছে, মা মই ইমান খং কৰিছে, মই চব ভাঙি মেলি মই কি কৰোঁ এনেকৈ কৈছে, নাই না কৈছে, মই এজনো নাই আৰু। মই প্ৰাৰ্থনা কৰিছোঁ মানে মানে সেই প্ৰভু দিছোঁ, মানে ক্লিয়াৰ বুজিব কৰিব পৰা নাই মই, মানে হ'লেও মানে কৰিছোঁ। মোৰ দেউতাজনে কৈছে আপুনি এইবোৰ কৰি নকৰিব, তেনেকৈ কৈছে হেৰি কৰি দিয়ে বোলো ল'ৰাটো শিকিব, মই কেনেকৈ ঠাণ্ডা হওক আৰু ভাবিছোঁ আৰু। মই তেতিয়া ভাবিলোঁ, মই চবতে কওঁ, মই তাৰপিছতে মই কি আহিলোঁ আৰু দেই জানুৱাৰী, এতিয়া 30 জানুৱাৰীত মই আহি গৈছোঁ, লগিনবৰ দি গৈছোঁ ইয়াতে।
আহিলোঁ থাকিলোঁ তিনিদিনাল গ'লোঁ আমি তাৰপিছত আহি গৈছোঁ মানে ইয়াতে বিষ এটা হৈ আছে মই মানে যেতিয়া আমি গান লগাইছোঁ মানে এটা নাচিছিলে জানো ভাগৰ বিষটো ভাল পাওঁ মই মানে এটা দি আছোঁ আৰু তেতিয়া ভাবি আছোঁ ভাল পাওঁ নেকি এতিয়া লগত ভণ্টিয়ে কৈছে আপুনি বেছি বিষাইছে যদি অকণ বহি থৈ গৈছে মই কৈছোঁ একো নহ'ব মনতে ভাবিছোঁ মই যদি ইয়াত আহিছোঁ ভগৱানৰ ইচ্ছা কৰিছে ভাল হ'ব তাৰপিছত খাই গৈ তাই মোৰ ভাল ভাল পালোঁ ধৰক সেইটো মই দেখিছোঁ মোৰ মানুহজনে আকৌ মানে কঁকালুকত ডিউটি যাব নোৱাৰিলে একদম মানে বিষ আৰু মই কৈছোঁ তুমি ডিউটি নাযালা আৰু ঘৰত নাই ক'ত আছা মই তুমি আহি খঙে কৰিছা মই ইমান বিষত যাবই পৰা নাই এনেকৈ কৈছে মোৰ মানে কি কাৰণে ইমান অশান্তি অশান্তিয়ে লাগি আছে ল'ৰাটোও মানে ওলাই গৈছে ধৰক কথা নাই পঢ়া নাই একদম পঢ়া নাই আৰু কি কৰিব পৰীক্ষাৰ কাৰণে পৰীক্ষা এটা পঢ়িছে এতিয়া মই সেইটোকে কৈছোঁ তাৰপিছতে মানে গ'লোঁ নহয় গৈ তাৰপিছতে মই ভাবিলোঁ তাত ক'লোঁ ডাক্তৰ তেতিয়া ক'লে নহ'ব বোলে আপুনি যে চাইকেলটো দি দিব সেইটো কাৰণে সেইটো ভিডিঅ'টো হেমন্ত গগৈ হ'ব পাৰে মোৰ মনতে ভাবিলোঁ মই তথাপিতো চবকে গ'লোঁ মই পাপ হৈছে বুলি মই নাজানো দেই মই সেই প্ৰভু মই যিচুক কৈছোঁ সেই প্ৰভু দিছোঁ তুমি মোক যদিও ভুল হ'ল মোক ক্ষমা কৰি দিবা এনেকৈ কৈছোঁ চাইকেলটো দিব লাগিব কোৱা দেখি মই মানে চাইকেল দিলোঁ তাৰপিছত চাই তাতো মই মানে এনেকৈ পাইছোঁ কি আৰু মানে কেইবাদিনো পাইছোঁ মই এনেকৈ এদিন মানে মই ল'ৰাটো স্কুলৰ কাৰণে যে হেৰি কৰি থাকোঁ তেতিয়া মানে স্কুলৰ মানুহ এনেকুৱা এডোখৰ আছে তাতে মানে এনেকুৱাকৈ মানুহ দুজনমান আছে দেই এনেকৈ মানে সকলো ডাঙৰ মানুহ দেখিছোঁ বা কেইবাজনো দেখিছোঁ তাৰপিছত ইয়াতে মানে তাহাঁতৰ বেষ্ট আছে ব্লুটুথ পাব্লিছ মই প্ৰথমতে চাইছোঁ ব্লুটুথ পাব্লিছ এনেকৈ কৈছোঁ তাৰপিছতে এজনে মানে এনেকৈ ঘূৰি যেনেকৈ প্ৰাৰ্থনা কৰি দিয়ে মই তেনেকৈ দেখিছোঁ তাৰপিছতে মই মানে কেইগৰাকীমান ভূমি আছে মই তাৰ প্ৰাৰ্থনা কৰিছোঁ তেওঁলোকক মানে কিহেৰে বুজিম পটককৈ প্ৰথমতে ভূমি আছে আকৌ কিহেৰে বুজিম গাইছোঁ সেইবোৰ দেখিছোঁ আৰু এদিন কিবা মানুহ কেইজনমান দেখিছোঁ আত মানে কৈছে হেৰি বোলে মানুহজন মৰি দেখিছে মানুহজন ঘূৰি ফুৰিছে ন মোৰ মনে মানে ভয় লাগিছে নহয় বোলে হেৰি মুক্তি পালে দেখিবা বুলি কৈছে মই কি দেখিছোঁ মই কৈছোঁ প্ৰভু তুমি মোক কিবা দেখাইছে যদি ভালকৈ দেখুৱাই দিয়ে মই একো বুজি পালোঁ যদি পাপ কৰিছোঁ ভুল হৈছে ক্ষমা কৰিব মই সেইটোৱে মানে পাপ হেৰি কৰিছোঁ তাৰপিছত ল'ৰাটো নপঢ়াৰ কাৰণে এগৰাকীয়ে ক'লে কিবা এটা আগবঢ়াব নামঘৰে মই মানে সেইদিনা ভাবিলোঁ এতিয়া মই বেলেগ হেৰি নকৰোঁ ল'ৰাটোৱে মানে শনি বুলি কয় যতে ছোৱালী শনি মই ক'তো নাযাওঁ এনেকৈ ক'লোঁ ইয়ালৈ ইয়ালৈ আহিছোঁ মই ঈশ্বৰৰ চব ভাল কৰিব তেতিয়া মই ভাবিলোঁ বুট 3 কেজি আৰু নাৰিকল এনেকৈ মানে লঘোণ ভৰিয়াক দিমগৈ আৰু মই তাৰপিছত পইচা 500 দিম এনেকৈ ভাবিলোঁ তাৰপিছত মোৰ সেইদিনা মানে পইচা নাই এজনো নাছিলে আৰু 100 টকা মই বাইকতে ভৰাই থ'লোঁ থৈ যোৱাদিনা মই বিলাই দিম আৰু এনেকৈ ভাবিলোঁ তাৰপিছত মই এতিয়া মই 500 টকা লৈছোঁ 3 কেজি মই কাউণ্টাৰত জমা দিছোঁ আৰু এনেই অকণমান অৰিজিনেলতে দি থৈছোঁ ঘূৰি মই এতিয়া 500 টকা দি থৈ যাম বুলি ভাবিছোঁ তেল চেল বুজি মানে অকণ পাপন পাইছো আকৌ এতিয়া হৈছে আকৌ এইবোৰ তাৰপিছত এনেকে মানে সেই ডাক্তৰ দেখালো মানে কিডনি এটা মানে হওক এটা ঈশ্বৰ আশীৰ্বাদ কৰিব ধন্যবাদ।